নমস্কাৰ and welcome back to my YouTube channel. তো মোৰ ফালৰ পৰা সকলোকে হ্যাপি হোলি ফাকুৱাৰ বহুত শুভেচ্ছা থাকিল। তো আজি পুৰা একদম ধামাকা কৰিম ফাকুৱাত। ফটোত লৈছিলো আৰু চুলিটো অলপ লাগিছে। তো অলপ পাছত একদম মুখেছকে পুৰা খানি লম। মানে আমাৰ ঘৰেও আজি ফটা দিবলৈ আহে। তো তেনেকৈ আৰু মজা হোলি ভ্লগ চাই থাকক ভিডিঅ'। আৰু আমাৰ মাতৃ দেৱীকে দি দিও হ্যাপি হোলি আমি গালত দিম। হ্যাপি হোলি আমার মাজনি অঞ্জনি তো কোন চকুত নেকি হ্যাপি হোলি হ্যাপি হোলি হ্যাপি হোলি হ্যাপি হোলি মছলা ভিতৰত মুছি দে হ্যাপি হোলি অৱস্থা গাইজ তো পুৰা হোলিৰ আৰম্ভ হৈ গ'ল একদম ফাকু চাকু লৈ ললো আৰু অলপ পাছত একদম ধামাকা হোলি খেলি আছো তো ভিডিঅ'টো চাই থাকিব একেবাৰে এয়া আমাৰ বনখুৰে ফাকু চাকু লগে আহি গেল আৰু এটা বোলে মকো ফাকু দিয়া ভালকে দিবা ভালকে তো দিম আয়ো হ্যাপি হোলি হ'ব নেকি এই দুটা দিম দে আয়ো এ কডেট পড়ব আমার গাইজ আমি ফাকু চাকু লৈ একদম হোলি খেলি দিলো আৰু অলপ পাছত আৰু ধামাকা হৈ আছে চাই থাকিব তো গাইজ আজি হোলি বুলি আমি কডে টেঙা খাম একেবাৰে মানে অলপ খাইও তো ল'ব লাগিল আৰু মানে বেলেগ বস্তু ভাত চাত খাব ইচ্ছা নাযায় পইপাইতো আমি টেঙা খাম টেঙা মেইন তো যি অকেজনক টেঙা মেইন এয়া চাওক পুৰা কডে টেঙা চাকলা হৈ আছে এয়া চাওক আমাৰ একদম কডে ৰেডি হৈ গ'ল আৰু এতিয়া খাব লাগে পুৰা মুখৰ পানী নহয় জিভাৰ পানী টপটপে পৰি আছে খাব লাগে আৰু আমাৰ আইতাই এটা হুকমা টেঙাও আনছি মানে বাকালখিনি ছাগালক খুৱাই আছে বৰ্তমান কাটি সৰু হুকমা টেঙা আনছি এটা আইতাই এতিয়া হুকমা টেঙা কডাৰ লগত দিম এলা আমাৰ জগৰ মানে আৰু তো গাইজ এতিয়া আমি হোলিত টেঙা খাওঁ কডে টেঙা তো আপোনালোকেও খাই লওক আমার মা এতে দি মজা গাইজ মজা মাথেতে থাকক আবার হেখান মোৰ দেখি যে হাঁহিয়ে থাকে কেৱল সি কয় তো এতিয়া আমাক খুৰীমাক দিবাইছো খুৰীমাই বঢ়িয়াকৈ আহিছি মানে ল'বা কিন্তু কিছুমানে দাউৰে এটা খুৰীমাই ভাল হেপ্পী হোলি খুৰীমাৰ অৱস্থা হেপ্পী হোলি কৰ্মাক দেও হেপ্পী হোলি কথা দিয়া নাই সৰু খুৰাকো আমাৰ পুৰা ৰং চং লগাই দিলো আমাৰ প্ৰত্যেক বছৰে ঘৰত হয়ে তো গাই চাওক এয়াই গাঁৱৰ মানুহবোৰে ঘৰে ৰং দিবলৈ আহি গ'ল তো আহিছে আমাৰ তাতো তো সকলোকে মোৰ ফালৰ পৰা আকৌ এবাৰ হেপ্পী হোলি তো এতিয়া তোমালোককো মই ৰং দিওঁ অকল তোমালোকে দিলে নহয় তো এই আমাৰ ব্ৰ পুৰা মুখা পিন্ধি আহিছে ব্ৰই কি কৈছা মিল নেকি নাই বেলেগ খোলা পাই হৰি দে মিলো সেই কি নাজৰো আনছাৰ খুন সেই হৰিবি নাকি মোক নালগে ধোৱাকে ঘুং দে এখন কি চাও একবাৰ পিন্ধি চাও মাস্ক খান একমাহ গ্যাৰান্টি আছে ঐ নালগে ভাই নালগে তো গাইজ কি চাব লাগে গাইজ দেখো মাস্ক খান চাওক মাস্ক খান চাইছে शैतान की बच्ची लग रही हूँ ना दे लुका होली हैप्पी होली आइता हैप्पी होली पर मां होली खासा সকলে মাথাত নেন ফটা দিছি আগতে हैप्पी होली मदर
आता होली है নহব ইনকে দি মাতা आता होली है आता তালু খান পুরা পিং পিং কৰি দিলু होली है কেনে অনুভৱ होली ৰং সং দি কি ডান্স কৰি দিয়া তামেন মোৰ অৱস্থা দেখছ মানে এনেকে ৰং দিলে বেলেগ কথা কিন্তু মোক মানুহগিলে চিটে চিটে ৰং দিবা দিছি ইতাতো আমাৰ অলপমান ভাগম ভাগি চলব মানে বেলেগৰ ঘৰত যাই ফুমে ৰং দিবা যাইছো তো চাই থাকক আপোনালোকে উঠম কত গেল আইতা হ্যাপি হোলি আৰু খুৰিমা কত খুৰিমাই বাসন ধুই আছে তো বাসন ধোৱাৰ ওপৰতে হ্যাপি হোলি আমাৰ খুৰিমাই মাথাত দিম বুলি গামছা বেইছে লৈছি গাইস লাজ কৰে জুনি আমাক চুলিত দিবা দে তাক আমি চুলিত ধৰি ধৰি দেউ গাইস গামছাত মাথা হ্যাপি হোলি আজি গাইস কেইবাৰ হ্যাপি হোলি কৈছো ভিডিঅ'টোত গনবচোন মৰমা এতে কৰদা ভিটালিবা চাই দিয়া তো আমি এক কোনি মাৰাৰ মুডক লগিন ৰং দিবা আইছি ইপাৰক লগিন পুৰা বৰ্মা আছে ভিটালিবা দীপা পেহি আৰু অনামিকা পেহি মানুহ চিনি নাপায় কথা নাই যি আৰু পুৰা একদম ৰঙে দি ভৰ্তি আমি তো গাইস চাওক মোৰ পাছফালে একদম ল'ৰাকেইটাই পুৰা নাচি আছে আৰু ময়ো পুৰা একদম অৱস্থা কাহিল কাই কিমান ৰং লগাইছে পাত্তা নাই কিন্তু ফাকু একো কথা নাই বহুত ভাল লাগে হলি তেনেকে তো এয়া আমাৰ বৰ্মা হৈ গ'ল টুপি চুপি পিন্ধি পুৰা কুল হৈ আছে একদম আজি আৰু একদম ঝাক্কাছ আৰু গ্ৰীণ চিন কালাৰ লগে তো আমি এতিয়া আৰু ঘৰত যাম ঘৰত যাই পেলে অলপমান হলি খেলে আৰু গা পা ধুম আৰু আমি সেইফালৰ পৰা এতিয়া ঘৰত আহি গলো আৰু এতিয়া আমি পুৰা মটৰৰ পাইপ উইলাই লৈছো এতিয়া পাইপেদি পুৰা একদম হাল্লা বলি দিম গাইস একদম পুৰা একদম মজা হ'ব তো চাই থাকক আমি একদম পুৰা মটৰৰ পানী অন কৰি দিলো ৰাহুগতে ফাষ্ট ভিজি ললাক কাৰণ মই অলপ পাছত ভিজি আছো আগতে কৈছো আগতে ভিডিঅ' কৰি লম তাৰ পিছত মই ভিজিম তো মোকো পুৰা ভিজি দিলাক মানে কৈছো ইমান ভিডিঅ' কৰি থাকবা নালাগে ভিজি লয় অলপ আগতে আমি কেইটা লগ হৈ অলপ ফূৰ্তি কৰিলো হলি বুলি তো বহুত ভাল লাগিল এইবাৰো তো গাইস ইয়া তেতিয়া হলে না গাডুৱা পৰ পছিল মাথা ঠাটা ধুৱা পৰ পছিল যেহেতু পাইপ সাইড দেখি মুনা পুৰা শ্যাম্পু কৰি আছে ইফালে অলপ আমিও শ্যাম্পু কৰি দিম ইফালে অলপমান নেখংটা আৰু ইফালে অলপ বেলেগ কাপোৰ পিন্ধি গাডুইছে উঠা নাইয়ে তো এইবাৰ হোলিৰ ভ্লগটো ইয়াতে শেষ কৰিলো যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহলে প্লিজ ডু লাইক শেয়াৰ কমেন্ট এণ্ড সাবস্ক্ৰাইব মাই চেনেল থ্যাংক ইউ